নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছো জিঅ'গ্ৰাফি ক্লাছ 6 ৰ লেসন নম্বৰ 4 ওকে ইয়াতে আপোনালোকক ফুল লাইন বাই লাইন এক্সপ্লেনেশ্যন কৰি দিয়া হ'ব অসমীয়াত বাকি মই লেসন নম্বৰ 3 লৈকে অলৰেডি আপলোড হৈ গৈছে যদি চোৱা নাই তেনেহলে চাই ল'ব কাৰণ ইম্পৰ্টেন্ট হয় সকলোবোৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট হয় NCERT আৰু হিষ্ট্ৰী আৰু পলিটিও অলৰেডি আপলোড হৈ গৈছে মই লিংক ডেসক্ৰিপচনত দি দিম অথবা আপোনালোকে প্লেলিষ্টত গৈও চাব পাৰে ওকে তেন্তে বলক ভিডিওটো আৰম্ভ কৰোঁ তো আজি হল লেসন নম্বৰ 4 মেপছ মেপ মানে যেনো আমি মানচিত্ৰ You have learned in the previous chapter about the advantages of a globe. তো আমি আগৰ লেসনত পাইছো লেসন নম্বৰ 2 ত পাইছিলো যে গ্লোব এটাৰ এডভান্টেজ কি আছে মানে কি বিষয়ত লাভ আছে However, globe has limitations as well. কিন্তু গ্লোবৰ কিছুমান কি আছে লিমিটেশনস আছে কিয় আছে কাৰণ গ্লোবটো এটা কি হয় মডেল হয় সৰু মডেল এটা হয় ই একেবাৰে পৃথিৱীখন নহয় তো তাৰ কাৰণে গ্লোবৰ কিছুমান লিমিটেশন আছে A globe can be useful when we want to study the earth as a whole. তো গ্লোবটো কেতিয়া ইউজফুল হ'ব যেতিয়া আমি মানে পৃথিৱীখন যেনেকুৱা হয় তেনেকৈ যদি আমি ষ্টাডি কৰিব বিচাৰো মানে পঢ়িব বিচাৰো তেতিয়া গ্লোবটো আমাৰ কাৰণে ইউজফুল হ'ব মানে ব্যৱহাৰৰ কাৰণে উপযোগী হ'ব But when we want to study only a part of the earth as about our country states districts to towns and villages it is of little help In such a situation we use maps তো কি হয় যদি এটা আমি যদি গোটেই পৃথিৱীখন চাব বিচাৰিছো তেতিয়া আমাৰ গ্লোবটোৱে বহুত হেল্প কৰিব কিন্তু যদি আমি অকল এখন ডিস্ট্ৰিক্ট চাব বিচাৰিছো বা অকল এখন ৰাজ্য চাব বিচাৰিছো তেতিয়া কিন্তু আমাৰ কাৰণে বহুত প্ৰবলেম হৈ যাব কাৰণ কিয় গ্লোবত আমি একদম মানে বিচাৰি থাকিব লাগিব প্লাস গ্লোবত মানে গুটেই থাকিব ন সাগৰ মহাসাগৰ নদী সৰু ডাঙৰ যত যিমান আছে গুটেইখিনি গ্লোবত থাকিব তো আমি যদি মানে ভালকে এখন মানে মেপখনত চাব বিচাৰিছো যে কেইখন ডিস্ট্ৰিক্ট আছে বা কেইখন মানে ষ্টেট আছে কি আছে যদি তেনেকৈ চাব বিচাৰো তেতিয়া হলে আমাৰ কাৰণে প্ৰবলেম হৈ যাব পাৰে কাৰণ কিয় গ্লোবটো তেনেকুৱাকৈ মানে দিগদাৰ হ'ব কাৰণ একদম খিচিৰি হৈ থকাৰ নিচিনা হয় ন তো আমাক একেবাৰে এখন বস্তু যদি আমি ভালদৰে চাব লাগে তেতিয়া আমি কি ইউজ কৰিম মেপ ইউজ কৰিম মেপ মানে হল মানচিত্ৰ A map is a representation or a drawing of the earth's surface or a part of it drawn on a flat surface according to a scale but it is impossible to flatten a round shape completely তো কি হয় এটা ম্যাপখন মানে ম্যাপখন কি হয় এখন মানে হেৰি হয় এখন ছবি হয় যেতে মানে আৰ্থৰ সেই সাৰফেসটো বা সেই ঠাইখিনিক মানে ৰিপ্ৰেজেন্ট কৰিছে বা এটা পাৰ্ট এটা এখন মানে আৰ্থৰ এটা পাৰ্ট এটা ৰিপ্ৰেজেন্ট কৰিছে ছবিৰ সহায়ত যত মানে স্কেল আৰু স্কেলৰ সহায়ত ৰিপ্ৰেজেন্ট কৰিছে আৰু এখন ফ্ল্যাট কাগজত ৰিপ্ৰেজেন্ট কৰিছে কাৰণ কিয় এখন যদি গোল মানে পৃথিৱীখনটো গোল হয় ন তো গ্লোবটো গোল হয় তো আমি গোল বস্তুটোত আমি এনেকুৱাকৈ ফ্ল্যাটকে বস্তুটো চাব নোৱাৰো যে কোনখিনিত কি আছে কি নাই আমি ভালদৰে চাব নোৱাৰো তো তাৰ কাৰণে আমাক ফ্ল্যাট কাগজত এনেকুৱাকৈ মানে স্কেলৰ সহায়ত মেপ তৈয়াৰ কৰা হৈছে আমাৰ সুবিধাৰ কাৰণে তো সেইখনে হল মেপ But it is impossible to flatten a round shape completely. তো round shape to আমি completely মানে হেৰি কৰি দিব নোৱাৰো ন flat কৰি দিব নোৱাৰো We find that maps are useful to us for various purpose. তো map আমাৰ কাৰণে বহুত important হয় আৰু বহুত বেছি কি হয় মানে useful হয় হয়নে One map shows a small area and a few facts Another map may contain as many facts as a big book When many maps are put together we get an atlas তো কি হয় যেতিয়া মানে বহুত কিখন ম্যাপ একেলগ কৰি দিয়া হয় তেতিয়া আমি কি পাও এখন এটলাস পাও ন আমি এটলাস বুকবোৰ আছে আপোনালোকক যেতিয়া মই ম্যাপ পঢ়াম তেতিয়া এটলাসৰ বিষয়ে ভালদৰে কম তো ম্যাপত যেতিয়া মানে গোটেইবোৰ কান্ট্ৰিৰ বা গোটেইবোৰ কন্টিনেন্টৰে ম্যাপবোৰ আহি যাব সেই কিতাপখনক এটলাস বুলি কোৱা হয় ওকে কাৰণ ম্যাপখন আমাৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় আমি যদি মানে এখন ঠাইৰ বিষয়ে ভালদৰে জানিব বিচাৰো তেতিয়াহলে আমি ম্যাপ জানিবই লাগিব তো এখন ম্যাপে মানে কি কৰে সৰুকে মানে এৰিয়াবোৰ দেখাই দিয়ে আৰু তাৰ যিবিলাক মানে ফ্যাক্টস আছে সেই ফ্যাক্টস বিলাক আমাক দেখুৱাই দিয়ে
When many maps are put together, we get an atlas. Atlases are of various sizes, measurements drawn on different scales. So atlas buru ki hobo pare beleg beleg size or hobo pare, measurements tate mane draw kora thake scale or hayot. Maps provide more information than a globe. Aru map e ki kore besi information die globe ke, karon kyo globe to titia ko tel dipu ase, কত মানে মন্দিৰ আছে, কত দলং আছে, এইবোৰ দেখাব নোৱাৰে গ্লোবত হয়নে, কাৰণ মানে নদী, সাগৰ, মহাসাগৰ ঠাই ইমান বেছি আছে আৰু মানে ইমান কাৰণ পুৰা একদম মানে বহুত ডাঙৰ ন, পৃথিৱীখন বহুত ডাঙৰ হয়। তো আমাৰ সেই গোটেই ডাঙৰ পৃথিৱীখনটো গ্লোবত দিব নোৱাৰে। তো তাৰ কাৰণে মানে বহুত সৰু সৰুকৈ কৰিব লগা হয়। তো তাৰ কাৰণে আমি সেনেকৈ যদি মানে এখন ঠাইৰ ভালকৈ সকলোবোৰ বস্তু জানিব বিচাৰোঁ, তেতিয়াহ'লে আমি কিহত চাব লাগিব? মেপত চাব লাগিব। তো মেপত আমাৰ একদম তেল ডিপুৰ পৰা, নেশ্যনেল পাৰ্কৰ পৰা, ব্ৰিজৰ পৰা গোটেইখিনি ধুনীয়াকৈ দেখাই দিব। তো সেইখিনিয়ে। তাৰপিছত আহিলে there are different types some of them are described below. তো এতিয়া কি হয় মানে মেপ বহুত ধৰণৰ থাকিব পাৰে। তো সেইবোৰ কি কিনো হয় চাওঁ আহক। ফিজিকেল মেপছ। তো এক নম্বৰতে আহিল ফিজিকেল মেপছ। মেপ শ্বয়িং নেচাৰেল ফিচাৰ্ছ অফ দ্য আৰ্থ such as mountain, plateaus, plains, rivers, oceans, etc. are called physical or relief map. তো এক নম্বৰতে আহিলে ফিজিকেল মেপ। ফিজিকেল মেপে কি কি দেখায়? এইবোৰ যিবিলাক মানে ফিজিকেল বস্তু আছে, মানে ধৰি লওক এইবোৰ মানে কি কি মাউণ্টেইন আছে, কি কি নদী বৈ গৈছে সেইখন মানে সেইখন মেপৰ মাজেৰে বা সেই এৰিয়াটোৰ মাজেৰে কি নদী বৈ গৈছে, কি মাউণ্টেইন আছে, কি কেনেকুৱা প্লেটো আছে, প্লেইনছ কিমান আছে, অ'চিয়ানছ কি আছে, সেইবোৰক দেখুৱাবিলাককে কি বুলি কোৱা হয়? ফিজিকেল মেপ বুলি কোৱা হয়। মানে ফিজিকেল বস্তুবোৰ দেখায়, য'ত ফিজিকেল বস্তুবোৰ দেখায় সেইটোৱে হ'ল ফিজিকেল মেপ। ফিজিকেল বস্তু মানে এইবোৰ নদী, পাহাৰ, পৰ্বত, ভৈয়াম, এইবোৰ হ'ল ফিজিকেল বস্তু। তাৰপিছত আহিলে পলিটিকেল মেপ। মেপ শ্বয়িং cities, towns and villages and different countries and states of the world with their boundaries are called political maps. So political maps কাক কয়? যেতিয়া এখন মেপে গাঁও, চহৰ বা তেওঁলোকৰ যিবিলাক কাণ্ট্ৰি আছে, কাণ্ট্ৰিবিলাকৰ কি ষ্টেট, লগতে মানে বাউণ্ডাৰী কাৰ লগত কি আছে বা কেপিটেল কি কি, এইবোৰ যিবিলাক মেপে দেখায়, মানে ঠাইবিলাকৰ নাম য'ত থাকে সেইবিলাক হ'ল পলিটিকেল মেপ। অ'কে। তো পলিটিকেল মানে কি হয়? পলিটিকেল মানে ৰাজ্যতে পলিটিকেলবোৰ হয় ন, তো সেইকাৰণে পলিটিকেল মেপ মানে ঠাইবিলাকৰ কথা। অ'কে, চহৰ, গাঁও এইবোৰৰ কথা। আৰু ফিজিকেল মানে হ'ল যিবোৰ নেচাৰেলি হৈছে মানে বা মানে নেচাৰত আছে যিবোৰ, যেনেকুৱা এইবোৰ আমাৰ মানে পাহাৰ, পৰ্বত, ভৈয়াম, এইবোৰ হ'ল ফিজিকেল মেপ। আৰু পলিটিকেল মেপ হ'ল ঠাইবোৰৰ নাম। অ'কে, মনত থাকিব। নেক্সট আহিলে thematic maps. Some maps focus on specific information such as road maps, rainfall maps, maps showing distribution of forests, industries, etc. are known as thematic map. Suitable titles are given on the basis of information provided in these maps. There are three components of maps: distance, direction and symbol. তো কি হয়? যিবোৰ মেপত মানে কিছুমান স্পেচিফিক মানে ইনফৰমেশ্যন দিয়া হয়, যেনেকুৱা ধৰি লওক ৰেইনফল মেপ, মানে ৰেইনফল কিমান হয় সেই এৰিয়াটোত, তেনেকুৱা মেপ থাকে। বা কিছুমানৰ ৰ'ড মেপ, মানে তাতে কিমান ৰ'ড আছে, মানে কোনবোৰ ৰ'ড কোনফালে গৈছে, কেনেকৈ যাব পাৰি, কোনবোৰ ৰাস্তা কোনপিনে গৈছে, বা মানে ফৰেষ্ট কিমান আছে, ক'ৰলৈকে ফৰেষ্টবোৰ গৈছে, বা ইণ্ডাষ্ট্ৰি কিমান আছে, কি আছে, সেইবিলাককে কি বুলি কোৱা হয়? থিমেটিক মেপ। মানে থিম দিয়ে আৰু যে মানে এৰিয়াখনত কি কি আছে বা কি কেনেকুৱা কি, সেইখিনিকে থিমেটিক মেপ বুলি কোৱা হয়। There are three components of maps: distance, direction and symbol. আৰু মানে কি আছে? আমাৰ ইয়াতে তিনিটা কম্পনেণ্টছ অফ মেপছ আছে, আৰু সেইবোৰ কি হয়? ডিষ্টেঞ্চ, ডাইৰেকশ্যন আৰু চিম্বল। Distance maps are drawing which reduce the entire world or a part of it to fit on a sheet of paper. তো ডিষ্টেঞ্চ মানে কি হয়? ডিষ্টেঞ্চ মানে কি? দূৰত্ব। এতিয়া ধৰি লওক আমাৰ গুৱাহাটীখনে ইমান দীঘল বা ইমান ডাঙৰ, কিন্তু মেপখনত এতিয়া যদি ইমান ডাঙৰ এখন গুৱাহাটী বনাব যায়, তেনেহ'লে হ'বনে? নিশ্চয় নহয়। কাৰণ কিয়? একদম সেই গুৱাহাটীখনৰ সমানে কাগজ এখন লাগিব দেখোন। আমি সেইখন কাগজ ক'ত লৈ যাম বা ক'ত কেনেকৈ চাম, হয়নে? চাবতো নোৱাৰিম। বা ধৰি লওক আমাক অসমৰ মেপখন লাগে, অসমৰ সমান যদি মেপখন বনাব যাওঁ, তেতিয়াহ'লে অসমৰ সমান এখন কাগজ লাগিব, হয়নে? তো ইমান ডাঙৰ আমি মানে কেনেকৈ কৰিম? তেনেকৈতো নহ'ব। তো তাৰ কাৰণে কি কৰিছে? মানে মেপৰ মানে
ডিষ্টেঞ্চটো ওলাইছে মানে সেই গোটেইখিনি বস্তু মেপখনত সৰুকৈ দেখাইছে অ'কে সৰুকৈ মানে গোটেইখিনি বস্তু দেখাইছে তো মেপছ আৰ ড্ৰয়িং উইচ ৰিডিউচ দ্য এণ্টায়াৰ ৱৰ্ল্ড অৰ আ পাৰ্ট অফ ইট টু ফিট অন আ শ্বীট অফ পেপাৰ তো এখন শ্বীট অফ পেপাৰ মানে এখন কাগজত ফিট হোৱাকৈ মেপখন বনাইছে যাতে ইমান ডাঙৰ দেশ হ'লেও ইমান ডাঙৰ কাণ্ট্ৰি হ'লেও মানে ইমান ডাঙৰ কাগজ দৰকাৰ নাই বা ইমান ডাঙৰকৈ চাব আমি নোৱাৰোঁ তো তাৰ কাৰণে এখন কাগজত যাতে ফিট হৈ যায় তেনেকুৱাকৈ বনাইছে or we can say maps are drawn to reduce scales তো আৰু আমি ক'ব পাৰোঁ যে মেপছবোৰ মানে স্কেল কমোৱাৰ কাৰণেও বনোৱা হৈছে বুলি ক'ব পাৰোঁ but this reduction is done very carefully so that the distance between the places is real তো সেইকাৰণে মানে এই যে ৰিডাকশ্যন বা এই যে কমাইছে মানে ঠাই কমাইছে যে সেইখিনি যাতে এনেকুৱাকৈ মানে কমোৱা হৈছে ইমান কেয়াৰফুলি কমোৱা হৈছে যাতে মানে যিটো অৰিজিনেল মানে ডিষ্টেঞ্চ হয় বা অৰিজিনেল যিটো মানে দূৰত্ব হয় সেইটো যাতে মানে ভুল হৈ নাযায় বা সেইটো যাতে মানে এইখনত থাকে মেপখনত যাতে থাকে ইট কেন অনলি বি পচিবল when a small distance on paper represents a large distance on the ground তো কি কৈছে যে ইট কেন অনলি বি পচিবল when a small distance on paper represents a large distance on the ground তো এইটো কেতিয়া পচিবল হ'ব যেতিয়া এটা সৰু ডিষ্টেঞ্চ কাগজৰ যিটো সৰু ডিষ্টেঞ্চ হয় সেইটো যেতিয়া মাটিত মানে ডাঙৰ ডিষ্টেঞ্চ হ'ব ধৰি লওক আমাৰ উদাহৰণ দিছোঁ যে ধৰি লওক আমাৰ মানে কি কয় অসমৰ মানে কি কয় সেইটো ধৰি লওক 1000 কিলোমিটাৰ ঠিক আছে আমাৰ ইয়াৰ পৰা মানে ধৰি লওক তিনিচুকীয়াৰ পৰা ডিব্ৰুগড় যাব লাগে 1000 কিলোমিটাৰ জাষ্ট কথাটো কৈছোঁ তিনিচুকীয়াৰ পৰা ডিব্ৰুগড় যাব লাগে 1000 কিলোমিটাৰ তো সেই 1000 কিলোমিটাৰটো এতিয়া ইয়াতে কেনেকৈ দেখাব মেপত কেনেকৈ দেখাব মেপত যদি 1000 কিলোমিটাৰ ৰাখিব যায় একেবাৰে তিনিচুকীয়াৰ পৰা ডিব্ৰুগড়ৰ সমানে এখন কাগজ লাগিব হয়নে তো মেপত কি কৰিব সেই 1000 কিলোমিটাৰটো হয়তো 1 চেণ্টিমিটাৰ বা 1 মিটাৰ তেনেকৈ দেখাব অ'কে 10,000 কিলোমিটাৰ 10,000 কিলোমিটাৰটো ইয়াতে কি বুলি দেখাব 1 মিটাৰ বুলি দেখাব মানে তেনেকুৱাকৈ দেখাব যাতে মানে সেই ডাঙৰ মানে গ্ৰাউণ্ডত যিটো ডাঙৰ স্কেল হয় বা ডাঙৰ মানে এৰিয়া হয় সেইটো মেপত সৰুকৈ দেখুওৱা হয় অ'কে তো ইয়াতে কৈ দিছে যে ফৰ এক্সাম্পল দ্য ডিষ্টেঞ্চ বিটুইন ইয়ৰ স্কুল এণ্ড ইয়ৰ হোম ইজ 10 কিলোমিটাৰ তো এক্সাম্পল দিছে যে আমাৰ স্কুলৰ পৰা আমাৰ ঘৰলৈকে 10 কিলোমিটাৰ হয় কিন্তু এতিয়া 10 কিলোমিটাৰ কাগজখনততো আমি দেখাব নোৱাৰোঁ হয়নে তো তাৰ কাৰণে কি কৰিম ইফ ইউ শ্ব' দিছ 10 কিলোমিটাৰ ডিষ্টেঞ্চ বাই 2 চেণ্টিমিটাৰ অন দ্য মেপ ইট মিনছ 1 চেণ্টিমিটাৰ অন দ্য মেপ উইল শ্ব' 5 kilometer on the ground. The scale of your drawing will be 1 centimeter is equal 5 kilometer. The scale is very important in any map. তো মানে এখন মেপত স্কেল বহুত ইম্পৰ্টেণ্ট হয় তো কি কৈছিলোঁ যে আমাৰ স্কুলৰ পৰা ঘৰ 10 কিলোমিটাৰ এতিয়া 10 কিলোমিটাৰটো মই হেৰিত কি বুলি লিখিলোঁ মেপত কি বুলি আঁকিলোঁ 2 চেণ্টিমিটাৰ আঁকি দিলোঁ তো 2 চেণ্টিমিটাৰ আঁকিলে এতিয়া 2 চেণ্টিমিটাৰ মানে কি 2 চেণ্টিমিটাৰ ইজ ইকুৱেল 10 কিলোমিটাৰ হয়নে মই মেপত 2 চেণ্টিমিটাৰ দিছোঁ তাৰ মানে মোৰ অৰিজিনেল মানে ডিষ্টেঞ্চ কিমান আছিলে 10 কিলোমিটাৰ তাৰ মানে 1 চেণ্টিমিটাৰত কিমান কিলোমিটাৰ হ'ব 5 কিলোমিটাৰ হ'ব হয়নে কাৰণ 10ৰ আধা 5 2ৰ আধা 1 তো 1 চেণ্টিমিটাৰত কিমান হ'ব 5 কিলোমিটাৰ হ'ব তো মই সেই হিচাপত আঁকিব লাগিব আৰু মানে গোটেই মেপখনে সেই হিচাপতে কৰিব লাগিব গোটেইখিনি য'ত 5 কিলোমিটাৰ হয় তাত মই 1 চেণ্টিমিটাৰ দিম 10 কিলোমিটাৰ হ'লে 2 চেণ্টিমিটাৰ 15 কিলোমিটাৰ হ'লে 3 চেণ্টিমিটাৰ তেনেকৈ মই দিব লাগিব আৰু সেইকাৰণে কি হয় এখন মেপ আঁকোতে স্কেলৰ বহুত বেছি প্ৰয়োজন হয় স্কেলটো মানে বহুত ইম্পৰ্টেণ্ট হয় মেপত যিকোনো মেপ আঁকিলে Okay, you will be able to calculate the distance between any two places on a map. When large areas like continents or countries are to be shown on a paper, then we use a small scale. For example, 5 centimeter on the map shows 500 kilometer of the ground. It is called a small scale map. তো কি হয় যে যেহেতুকে মানে ইম্পৰ্টেণ্ট হয় স্কেল তো তাৰ কাৰণে এটা ধৰি লওক আমাৰ ডাঙৰ এৰিয়া দেখাব লাগে বহুত ডাঙৰ এৰিয়া দেখাব লাগে এখন কণ্টিনেণ্ট দেখাব লাগে ধৰি ল'লোঁ আমাৰ এছিয়া মহাদেশখনে দেখাব লাগে সকলোতকৈ ডাঙৰ মহাদেশ তো ধৰি ল'লোঁ আমাৰ ইয়াতে কি হয় এৰিয়াটো 500 কিলোমিটাৰ আছে এতিয়া 500 কিলোমিটাৰটো মই হেৰিত কি বুলি লিখিম মেপত কেনেকৈ লিখিম
500 কিলোমিটাৰটো তো মই লিখিব নোৱাৰিম হয়নে বা আঁকিব নোৱাৰিম তো মই কি লিখিম 5 সেন্টিমিটাৰ বুলি লিখিম তো 5 সেন্টিমিটাৰ মানে কি হ'ব 100 কিলোমিটাৰত 1 সেন্টিমিটাৰ ধৰিছো হয়নে এটা ডাঙৰ এৰিয়া হয় যেহেতুকে তো 100 কিলোমিটাৰত 1 সেন্টিমিটাৰ ধৰিছো 200 কিলোমিটাৰত 2 সেন্টিমিটাৰ তো তেনেকৈ 500 কিলোমিটাৰক 5 সেন্টিমিটাৰ বুলি ধৰিছো অফ দ্য গ্ৰাউণ্ড ইট ইজ কল্ড আ স্মল স্কেল মেপ তো আমি স্কেলটো সৰু কৰি ল'লোঁ হয়নে কাৰণ এৰিয়া বহুত ডাঙৰ এৰিয়া যেতিয়া বহুত ডাঙৰ হ'ব তেতিয়া স্কেলটো সৰু হ'ব কাৰণ আমাৰ মেপত ইমান ঠাই নাই বা আমাৰ কাগজত ইমান ঠাই নাই যে আমি পুৰা কমপ্লিট আঁকিব পাৰিম ইমান ঠাই নাই তো তাৰ কাৰণে যেতিয়া এৰিয়া ডাঙৰ হ'ব তেতিয়া স্কেলডাল কি হৈ যাব সৰু হৈ যাব যদি 1000 কিলোমিটাৰ হয় আমাৰ ইয়াতে হয়তো 10 সেন্টিমিটাৰ দিম হয়নে বা 1 মিটাৰ দিম কাৰণ কিয় আমাৰ ইয়াতে ইমান জাগা নাই তাৰ পিছত আহিলে when a small area like your village or town is to be shown on paper then we use a large scale that is 5 cm on the map shows 500 meters only on the ground it is called a large scale map কিন্তু যদি এখন সৰু ঠাই দেখাব লগিয়া হয় এটা ধৰি ললো অকল আমাৰ চহৰখন দেখাব লাগে গুৱাহাটী চহৰখন দেখাব লাগে বা অকল এখন ডিস্ট্ৰিক্ট দেখাব লাগে তো তেতিয়া কিন্তু মই কি কৰিম ডাঙৰকৈ আঁকিম হয়নে তেতিয়া মই ডাঙৰকৈ আঁকিম তেতিয়া 500 মিটাৰ যদি আছে মই ইয়াতে 5 মিটাৰ লিখি দিম 500 মিটাৰক 5 মিটাৰ আঁকি দিব পাৰোঁ বা 5 সেন্টিমিটাৰ আঁকি দিব পাৰোঁ মানে যদি মাটিত মানে এৰিয়াটো সৰু হয় মাটিত যদি এৰিয়াটো সৰু হয় তেতিয়াহ'লে আমাৰ এখন ডাঙৰ হৈ যাব স্কেলটো ডাঙৰ হৈ যাব আৰু যদি মাটিত এৰিয়াটো ডাঙৰ হয় তেতিয়াহ'লে আমাৰ স্কেলটো সৰু হৈ যাব কাৰণ আমাৰ ইমান ঠাই নাথাকে এতিয়া যদি এটলাছ চাওঁ বা মেপ চাওঁ তেতিয়াও দেখিবলৈ পাম যেতিয়া মানে আমাৰ এখন ধৰি লওক কণ্টিনেণ্টৰ মানে মেপ এখন আছে সেই কণ্টিনেণ্টৰ মেপখন কিন্তু বহুত সৰু থাকে কাৰণ কিয় তাতে গোটেইবোৰ বস্তু মানে ভৰাব লাগিব তো বহুত সৰু থাকে তাৰপিছত যেতিয়া আমি এখন মানে পাৰ্টিকুলাৰ কাণ্ট্ৰিৰ মেপ চাম সেইখন অলপ ডাঙৰকৈ দেখাই দিব হয়নে ডাঙৰকৈ মানে অকল সেইখন মেপে যিহেতুকে দেখাব তাত তো ডাঙৰকৈ দেখাই দিব কিন্তু সেই মেপখনেই যদি আমি কণ্টিনেণ্টত বিচাৰিবগৈ যাওঁ বিচাৰি নাপাম একেবাৰে টিকলো হৈ থাকিব হয়নে তাৰপিছত ধৰি ল'লোঁ আমাৰ সেই কাণ্ট্ৰিখনৰ পৰা আমাৰ ৰাজ্যখন বিচাৰি চাম আমাৰ ৰাজ্যখন যেতিয়া বিচাৰি চাম তেতিয়া কাণ্ট্ৰিখনত যদি আমি কাণ্ট্ৰিৰ মেপখনত যদি চাওঁ ৰাজ্যখন একেবাৰে সৰু হৈ থাকিব আমি গমেই নাপাম ক'ত কি দেশ আছে বা ক'ত কি মানে হেৰি আছে জিলা আছে কি আছে গমেই নাপাম কিন্তু যদি মই সেই মেপখনৰ পৰা এক্সট্ৰাকৈ আনি কিনে অকল আমাৰ ৰাজ্যৰ মেপখন চাওঁ তেতিয়া ধুনীয়াকৈ আটাইবোৰ ডিষ্ট্ৰিক্ট ধুনীয়াকৈ থাকি যাব যিমানেই মানে মাটি সৰু হ'ব মানে এৰিয়া সৰু হ'ব সিমানে স্কেল ডাঙৰ হ'ব আৰু যিমানে মাটি ডাঙৰ হ'ব এৰিয়া ডাঙৰ হ'ব সিমানে স্কেল সৰু হ'ব ওকে তো এইখিনিয়ে একো ইমান টান বস্তু নহয় বুজি পালে একেবাৰে পানী এইবোৰ মুখস্থ কৰিব নালাগে একেবাৰে ইজি বুজি পালেই হ'ল তাৰপিছত আহিলে লাৰ্জ স্কেল মেপছ গিভেন মোৰ ইনফৰমেশ্যন দেন স্মল স্কেল মেপ তো লাৰ্জ স্কেল মেপে বেছি ইনফৰমেশ্যন দিব নে স্মল স্কেল মেপে বেছি ইনফৰমেশ্যন দিব একেবাৰে কমন চেন্সৰ কথা লাৰ্জ স্কেল মেপে বেছি ইনফৰমেশ্যন দিব কাৰণ কিয় যিমানে ডাঙৰ হ'ব ছবিটো হয়নে সিমানে আমি বেছিকৈ ইনফৰমেশ্যন পাম হয়নে নহয় এতিয়া যদি আমি মানে মোবাইলত যদি আমি লোকেশ্যন চাওঁ যিমানে আমি জুম কৰিম হয়নে যিমানে আমি জুম কৰিম সিমানে আমি সেই বস্তুটোৰ মানে পূৰা ভিতৰত সোমাই যাই থাকিব পাৰোঁ হয়নে পূৰা ভিতৰত সোমাই যাই থাকিব পাৰোঁ পূৰা আমি গোটেইখিনি এৰিয়া ভালদৰে চাব পাৰোঁ কিন্তু যদি জুম নকৰোঁ আমি একেবাৰে ওপৰে চাওঁ তেতিয়া আমি কোনখিনিত কি দেখাইছে একোৱেই চিনি নাপাম হয়নে আমাক অকল মানে হয়তো কণ্টিনেণ্টখন দেখাই থাকিব বা অকল দেশখন দেখাই থাকিব তো তেনেকুৱা কথা Directions তাৰপিছত আহিলে নেক্সট ডাইৰেকশ্যন most maps contain an arrow mark with the letter N at the upper right hand corner তো আমি মেপবিলাকত দেখা পাওঁ যে মানে ৰাইট হেণ্ড কৰ্নাৰৰ ওপৰৰ পিনে এটা N বুলি মানে এনেকুৱাকৈ N লেটাৰৰ মানে এডাল এৰ' থাকে সেই এৰ'ডাল কি হয় কোনোবাই মানে কেতিয়াবা ভাবিছেনে এৰ'ডাল কি হয় This arrow shows the north direction সেই এৰ'ডালে কি কৰে আমাক সদায় নৰ্থ ডাইৰেকশ্যন দেখাই থাকে ইট ইজ কল্ড দ্য নৰ্থ লাইন আৰু এইডালকে কি বুলি কোৱা হয় নৰ্থ লাইন বুলি কোৱা হয় যিহেতুকে নৰ্থ ডাইৰেকশ্যন দেখাই থাকে তো তাক নৰ্থ লাইন বুলি কোৱা হয় when you know the north you can find out other directions for example east west and south তো যেতিয়া আমি নৰ্থৰ হেৰিটো জানিম মানে কি কয় নৰ্থৰ যোনটো মানে দিশটো জানিম তেতিয়া আমি কি কৰিব পাৰোঁ বাকীকেইটা দিশ আমি নিজে উলিয়াই ল'ব পাৰোঁ হয়নে মানে আমাৰ যিটো পূব পশ্চিম দক্ষিণ আছে আমি নিজে উলিয়াই ল'ব পাৰোঁ দেয়াৰ আৰ 4 মেজৰ ডিৰেকশ্যনছ নৰ্থ সাউথ ইষ্ট এণ্ড ৱেষ্ট তো ইয়াতে কিমানটা মেজৰ ডাইৰেকশ্যন আছে 4টা আছে নৰ্থ সাউথ আৰু ইষ্ট এণ্ড ৱেষ্ট দে আৰ কল্ড
cardinal points আৰু ইহঁতক কি বুলি কোৱা হয় cardinal points বুলি কোৱা হয় other four intermediate directions are northeast southeast southwest and northwest we can locate any place more accurately with the help of these intermediate directions আৰু এই north south east west ৰ উপৰিও আৰু চাৰিটা ডাইৰেকশন আছে হেগিটা হল মানে west আৰু north ৰ মাজত north west east আৰু north ৰ মাজত north east south আৰু east ৰ মাজত south east আৰু west আৰু south ৰ মাজত south west তো আমি যেতিয়া এনেকুৱাকে এগিটা মানে থাকিব ডাইৰেকশন থাকিব তেতিয়া আমি আৰু ভালকে মানে আমাৰ ডাইৰেকশনবোৰ চাব পাৰো বা আমাৰ লোকেশনটো চাব পাৰো find out the following directions from the figure 4.1 the direction of the community centers the playground from Vikas home B and Vikas house B the direction of school from shops তো কৈছে কি যে এটা মানে ডাইৰেকশন উলাব দিছে আৰু এটো ঘৰত ট্ৰাই কৰি চাব আপোনালোকে we can find out the direction of a place with the help of a compass it is an instrument used to find out many main directions its magnetic needle always point towards north south directions তো ইয়াৰ মানে এটা মানে এনেকুৱাকে কম্পাস আছে যেতে মানে তাৰ ম্যাগনেটিক বলৰ সহায়ত বা চুম্বকীয় যি মানে বল আছে তাৰ কাৰণে তে সদায় নৰ্থৰ পিনে মুখ কৰি থাকে সদায় মানে পইণ্ট আউট নৰ্থৰ পিনেহে কৰি থাকে তাৰ পিছত আহিলে symbols it is the third important component of a map It is not possible to draw on a map the actual shape and size of different features such as buildings, roads, bridges, trees, railways, lines or a well. তো কি হয় এটা সিম্বলবোৰ প্ৰয়োজন আছে নে নাই সিম্বলৰো বহুত প্ৰয়োজন আছে কাৰণ কিয় আমাৰ ম্যাপখনত আমি বিভিন্ন ধৰণৰ বস্তু দেখাব লাগিব ঘৰ দেখাব লাগিব গছ-গছনি দেখাব লাগিব এনিমেলস দেখাব লাগিব মন্দিৰ দেখাব লাগিব হয়নে বিভিন্ন ধৰণৰ বস্তু দেখাব লাগিব কিন্তু সেইবোৰ যদি আমি অৰিজিনালি আঁকিব যাও আমাৰটো 12 বাজিবয়ে মানে কাগজে নাথাকিব বা নাতিবই নুজুৰিবই কিয় কাৰণ এখন সৰু হয় তাতে আমি একেবাৰে ডাঙৰ গছ আঁকিম ব্ৰিজ আঁকিম কিবা আঁকিম হেনুকা লাগিব যে সৰু বাচ্চাই কিবা সিনাৰি আঁকিছে তেনেকুৱাই হ'ব হয়নে তো তাৰ কাৰণে কি হয় কিছুমান সিম্বল ইউজ কৰা হয় ধৰি ললো গছৰ কাৰণে এনেকুৱাকে এডাল সিম্বল দি দিলে মন্দিৰৰ কাৰণে এনেকুৱাকে এটা সিম্বল দি দিলে হয়নে বা ক্যাপিটেল হয় এনেকুৱাকে এটা কিবা সিম্বল দি দিলে হয়নে বা নদী আছে এনেকুৱাকে সিম্বল দি দিলে ব্ৰিজ আছে এনেকুৱাকে সিম্বল দি দিলে তো আমি তেনেকৈ গম পাই যাও যে এইগিটা সিম্বলৰ সহায়ত বা এইগিটা সিম্বল হয় যেগিটা মানে ইউজ কৰা হয় হেৰি কৰিবৰ কাৰণে মেপ এখন আঁকিবৰ কাৰণে so they are shown by using certain letters shades colors pictures and lines these symbols given a lot of information in a limited space with the use of these symbols maps can be drawn easily and are simple to read তো এই সিম্বল বিলাকৰ সহায়ত কি হৈ যায় ম্যাপখন ভালকে পঢ়িবৰ কাৰণে সহজ হৈ যায় কাৰণ নহলে বা আমি বিচাৰি থাকিব লাগিব বা ক'ত বা মন্দিৰ আছে কিবা আছে যদি অকল নামগিটা দি দিয়ে এটা কিহৰ বা নাম মন্দিৰৰে নাম নে কিবা পাৰ্কৰে নাম নে কি বা আমি গমে নাপাম তো তাৰ কাৰণে সিম্বল বিলাকৰ সহায়ত আমাৰ বিচাৰিবলৈ ইজি হৈ যায় আৰু নামবিলাক ইমানবোৰ নাম থাকিব নামবোৰ বিচাৰোতে এনেও আমাৰ অলপমান টাইম লাগে হয়নে কিন্তু যদি এটা কিবা পিকচাৰ থাকে ছবি এটা থাকে বা সিম্বল এটা থাকে বিচাৰি উলিয়াবলৈ বেছি মানে সহজ হৈ যায় তো সেই কাৰণে আমাৰ সিম্বল বিলাক খুবেই প্ৰয়োজন হয় Maps can be drawn easily and are simple to read. Even if you don't know the language of an area and therefore cannot ask someone for direction, you can collect information from maps with the help of these symbols. তো এটা কি হয় ধৰিলো আমি কিতিয়াবা মানে আমি হে ফুৰিব না যাও কিন্তু বহুত বেলেগ কান্ট্ৰি বেলেগ দেশ ঘুৰি ফুৰি আছে তো তেওঁলোকে এটা ধৰিলো সেইখন দেশৰ ভাষা নাজানে ভাষা বুজিও নাপায় ক'ব নোৱাৰে তো এটা এড্ৰেছ সুধিব লাগে কেনেকৈ সুধিব
সিহঁতক যদি কিবা কয় মানুহখিনিয়ে কিবা বেলেগ বুজি পাব হয়নে তো উত্তৰ কিবা বেলেগ দিব বা বুজিয়ে নাপাব কিবা ক'লে বুলি ভাবি থৈ যাব বা সুধিবও আমাৰ অকৱাৰ্ড লাগিব পাৰে কেতিয়াবা যে মানে আমি ভাষাটোৱে নাজানো কি বুলি নুসুধিম তো সেনেকৈ নুসুধাকৈ আমি ঘূৰি থাকিব লাগিব তো তাৰ কাৰণে যদি মেপ এখন আমাৰ লগত থাকে তো মেপখনে আমাক কিমান হেল্প কৰিব হয়নে আমি তেতিয়া মেপখনত চাব পাৰিম আমি ক'ত আছোঁ আৰু ক'ত যাব লাগিব কোনপিনে যাব লাগিব তো আমি মেপৰ সহায়ত ভালদৰে চাই লৈ তেনেকৈ আমি যাব পাৰোঁ Maps have a universal language that can be understood by all. আৰু মেপৰ মানে universal language আছে যিটোৱে মানে সকলোৱে বুজি পায় There is an international agreement regarding the use of the symbol. These are called conventional symbols. Some of the conventional symbols are shown in the figure. তো মানে কি কয় এটা ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্ট হৈছিলে এই চিম্বলবিলাকৰ ইউজৰ কাৰণে ইণ্টাৰনেশ্যনেল এগ্ৰিমেণ্ট এটা হৈছিলে আৰু সেইটোকে কোৱা হয় কনভেনশ্যনেল চিম্বলছ বুলি কোৱা হয় আৰু ইয়াতে কিছুমান এনেকুৱাকৈ চিম্বল দিয়াই হৈছে এইটো ৰেলৱেবিলাকৰ কেনেকুৱা চিম্বল দিছে ৰোডছবিলাকৰ চিম্বল দিছে মেটেল্ড আনমেটেল্ড মানে পকা ৰাস্তা কাঁচা ৰাস্তা তাৰপিছত বাউণ্ডেৰীবোৰৰ এনেকুৱাকৈ চিম্বল দিছে ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী মানে বেলেগ দেশৰ লগত মানে ক'ত বাউণ্ডেৰী হৈছে বা বেলেগ ৰাজ্যৰ লগত কি বাউণ্ডেৰী হৈছে ডিষ্ট্ৰিক্টৰ লগত কি বাউণ্ডেৰী হৈছে তো এনেকুৱাকৈ চিম্বলবিলাক দি দিছে আৰু চিম্বলবিলাকৰ সহায়ত আমি অতি সহজে গম পাই যাম যে এইখন বাউণ্ডেৰী হয় মানে বেলেগ দেশৰ লগত বাউণ্ডেৰী দিছে বা এখন ৰাজ্যৰ লগত বাউণ্ডেৰী দিছে আমি তেনেকৈ আৰামছে গম পাই যাব পাৰোঁ various colors are used for the same purpose for example generally blue is used for showing water bodies brown for mountains yellow for plateau and and green is used for plants তো এনেকুৱা কিছুমান কালাৰো আছে যিবিলাক কালাৰ কৰি দিলে অলপ বেছি ভাল লাগে বেছি ভালদৰে আমি মানে বুজিব পাৰোঁ তো তেনেকুৱা ফুলৰ কাৰণে কিবা য়েল্লো বা মানে পাতৰ কাৰণে গ্ৰীণ তেনেকুৱা কিবা কালাৰ কৰি দিব পাৰোঁ তাৰপিছত আহিলে স্কেচ A sketch is a drawing mainly based on memory and spot observation and not to scale তো sketch মানে কি হয় স্কেচটো এটা ড্ৰয়িং হয় যিটো মানে আমাৰ মানে মেমৰিত মানে বেছ কৰি কিনে মানে আমি অবজাৰ্ভ কৰি কিনে মানে আমি আঁকিব পাৰোঁ যিকোনো এটা স্কেচ কৰিব দিলে আমাক এটা চিনাৰী এখন স্কেচ কৰা আমি এখন স্কেচ কৰি দিলোঁ আৰু আমি মানে আমাৰ মানে মনত আছে আৰু চিনাৰী এখন এনেকুৱাকৈ হ'ব পাৰে তো তাতে আমাৰ কোনো স্কেলৰ প্ৰয়োজন নালাগে বা স্কেলৰ প্ৰয়োজন নাথাকে Sometimes a rough drawing is required for an area to tell where a particular place is located with respect to other places. Suppose you want to go to your friend's house but you don't know the way. Your friend may make a rough drawing to show the way to his house. Such a rough drawing is drawn without scale and is called the sketch map. So sketch map মানে কি হয় ৰাফলি ড্ৰ কৰা হয়নে আমাক এখন ৰাফলি ড্ৰ কৰিব দিছে আমাক মানে ধৰি লওক আমাক এটা চিনাৰী ক'ব দিছে যে আমি যে ফ্ৰেণ্ডবিলাকক যে আমি কেতিয়াবা এড্ৰেছ দিওঁ সৰুতেও দিছিলোঁ এতিয়াও কেতিয়াবা দিওঁ ন আমাক এনেকুৱাকৈ এপিনেদি এনেকৈ চিধাই যাবি তাৰপিছত ইয়াতে এখন দোকান পাবি দোকানখনৰ পৰা আকৌ এইফালে লেফ্ট ফালে যাবি আকৌ এখন দোকান পাবি তাৰে পৰা এনেকৈ ৰাইট পিনে যাবি তো আমি এনেকুৱাকৈ ৰাস্তা আঁকি মানে ফ্ৰেণ্ডবিলাকক বুজাই দিওঁ হয়নে বা কাৰোবাক এতিয়াও আমি কেতিয়াবা যদি এনেকৈ দিবলগীয়া হয় এনেকৈ এতিয়াতো বাৰু কি লোকেশ্যন পঠাই দিব পাৰি ন ডাইৰেক্ট কিন্তু আগতে তেনেকুৱা নাছিলে আমি সৰুতে তেনেকৈ ফ্ৰেণ্ডবিলাকক মানে এড্ৰেছ দিছিলোঁ ইয়াৰ পৰা এনেকৈ চিধাকৈ যাবি আমি এনেকুৱাকৈ দিছিলোঁ ন ইয়াৰ পৰা এনেকুৱা চিধাকৈ যাবি ইয়াতে এখন দোকান পাবি তাৰপিছত ইয়াতে যাবি তাৰপিছত ইয়াতে এখন দোকান পাবি ইয়াতে যাবি তাৰপিছত ইয়াতে যাবি এনেকৈ আমি মানে এটা এনেই আমি আৰু এটা মানে এড্ৰেছ দি দিওঁ আৰু এনেকুৱাকৈ যেনেকৈ তেনেকৈ ইয়াতে আমি একদম জুখি দিয়া নাই আৰু ইয়াতে 1000 কিলোমিটাৰ আছিলে তো আমি ইয়াতে 1 চেণ্টিমিটাৰ দিম ইয়াতে 2 চেণ্টিমিটাৰ দিম আমি এনেকৈ একো জুখি দিয়া নাই আমি ডাইৰেক্ট আমি আঁকি দিছোঁ আৰু ইয়াতে এনেকৈ যাবি ইয়াতে এখন স্কুল পাবি ইয়াতে এখন দোকান পাবি এনেকৈ যাবি আমি এনেকৈ মানে এখন এড্ৰেছ এটা দি দিওঁ তো ইয়াকে কি বুলি কোৱা হয় স্কেচ মেপ বুলি কোৱা হয় যিটো আমাৰ অসমীয়াত কি বুলি কোৱা হয় নক্সা বুলি যে কয় নক্সা আমি এখন নক্সাহে দিছোঁ ফ্ৰেণ্ডক আমি একদম অৰিজিনেল মেপখন দিয়া নাই নক্সা এখন দিছোঁ সেইটোকে কি বুলি কোৱা হয় স্কেচ মেপ বুলি কোৱা হয় অ'কে তো বুজি পাইছে চাগে তাৰপিছত আহিলে প্লেন কি বস্তু A plan is a drawing of a small area on a large scale.
প্লেন মানে হৈছে এখন সৰু এৰিয়া এটা সৰু এৰিয়া একেবাৰে এখন মানে ডাঙৰ স্কেলত আঁকা কাৰণ কিয় আমি যিমানে এৰিয়া সৰু হ'ব সিমানে আমি লাৰ্জ স্কেলত আঁকিম হয়নে 1000 মিটাৰ যদি আছে আমি দি দিম তাতে 10 মিটাৰমান মানে যিমানে মানে এৰিয়াটো সৰু হ'ব সিমানে আমাৰ স্কেল ডাঙৰ হ'ব আৰু যিমানে এৰিয়া ডাঙৰ হ'ব সিমানে আমাৰ স্কেল সৰু হ'ব মানে অপজিট হয় তেনেকৈ মনত ৰাখিলে হ'ল A large scale map gives a lot of information আৰু এখন large scale map আমাক বেছি information দিয়ে আগতেও কৈছিলোঁ but there are certain things which we may sometimes want to know. For example, the length and breadth of a room which can be shown in a map. At that time we can refer drawing drawn to scale called a plan. তো কি হয় কিন্তু কেতিয়াবা কি হয় মানে ডাঙৰ স্কেলবোৰে আমাক বেছিকৈ ইনফৰমেশ্যন দিয়ে হয় কিন্তু আমি কেতিয়াবা এটা ৰুমৰ মানে কিমান ব্ৰেথ বা কিমান বহল বা কিমান দীঘল সেইখিনি আমি নাজানো বা মানে যদি আমি জানিব বিচাৰোঁ আমি ইয়াতে মানে দেখাব নোৱাৰোঁ মেপখনত কিমান মানে ডাঙৰ বা কিমান বহল তো তেতিয়া কি হয় আমি এটা মানে প্লেন মানে ৰেফাৰ কৰিব পাৰোঁ যে উই কেন ৰেফাৰ ড্ৰয়িং ড্ৰন টু স্কেল কল্ড আ প্লেন তো এইখিনিয়ে তো আজি এইখিনিয়ে আছিলে যদি বুজি পোৱা নাই কিবা ডাউট আছে তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাব হেল্প কৰা হ'ব আপোনালোকক নিশ্চয় আৰু বেছি টান নহয় মেপৰ বিষয়ে আছিলে কি পালোঁ আমি মেপ পালোঁ মেপ কেনেকুৱা ধৰণৰ পালোঁ পলিটিকেল মেপ ফিজিকেল মেপ থিমেটিক মেপ পলিটিকেল মেপ মানে কি য'ত আমাৰ এৰিয়াবোৰ দিয়ে আমাৰ মানে কি কাৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰিছে কেইখন ডিষ্ট্ৰিক্ট আছে কেইখন ৰাজ্য আছে কি আছে সেইখিনি হ'ল পলিটিকেল মেপ ফিজিকেল মেপ মানে হ'ল য'ত এইবিলাক মাউণ্টেইন প্লেটো এইবোৰ মানে কি কয় নদী সাগৰ এইবোৰ হ'ল পলিটিকেল মেপ আৰু থিমেটিক মেপ মানে এইখিনি কৈ দিছিলোঁ যে কি মানে হয়তো মানে কি কয় এইবোৰ ৰেইনফল কিমান হয় ক্লাইমেট কেনেকুৱা কি সেইবোৰৰ মেপবিলাক থিমেটিক মেপ তো এইখিনিয়ে তাৰপিছত যিমানে এৰিয়া ডাঙৰ হ'ব সিমানে স্কেল সৰু হৈ আহিব যিমানে এৰিয়া সৰু হ'ব সিমানে স্কেল ডাঙৰ হ'ব লাৰ্জ স্কেল মেপ স্মল স্কেল মেপ আৰু স্কেচ মানে হ'ল কি নক্সা যিটো তাত মানে একো স্কেলৰ দৰকাৰ নাই এনেই আমি মানে আঁকি দিলেই হ'ল আৰু এটা মানে থুলমূলকৈ এটা মানে ধাৰণা দিবৰ কাৰণে আমি এনেই আঁকি কিনে দিলেই হ'ল সেইটোৱে হ'ল স্কেচ তো এইখিনিয়ে একো ইমান টান নহয় একো ইমান ভয় কৰিবলগীয়া একো নাই তো যদি বুজি পাইছে তেনেহ'লে ভাল কথা যদি বুজি পোৱা নাই তেনেহ'লেও কমেণ্ট ছেকশ্যনত জনাব নিশ্চয় সহায় কৰা হ'ব আৰু কুৱেশ্যন এনচাৰবোৰ নিজে কৰিবলৈ ট্ৰাই কৰিব যদি কিবা নোৱাৰে তেনেহ'লে সুধিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ